নমস্কাৰ বন্ধুবৃন্দ সকল, আপোনালোকৰ ওচৰলৈ মই নতুন চাৰিটামান জব ভেকেঞ্চি লৈছোঁ। এই চাৰিটা জবত আপোনাৰ কণ্টেক্ট নাম্বাৰ দিয়া আছে, য'ত আপুনি কণ্টেক্ট নাম্বাৰ কল কৰি ডাইৰেক্ট জবৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰে। তো মই এনেকুৱা টাইপৰ জববোৰ লৈ আহি থাকোঁ য'ত আপোনাৰ কণ্টেক্ট নাম্বাৰ থাকে। কণ্টেক্ট নাম্বাৰ কল কৰি আপুনি ডাইৰেক্ট জবৰ কাৰণে কথা পাতিব পাৰে বা জবৰ বিষয়ে আপুনি জানিব পাৰে, ইণ্টাৰভিউ কেতিয়া হ'ব সেইবোৰ আপুনি জানিব পাৰিব। তো এইকাৰণে আপুনি মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখক, কাৰণ আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিলে এইবোৰ জব আপডেটবোৰ পাই থাকিব আপুনি। তো ইউটিউবত আপোনাৰ বহুত ধৰণৰ জব আছে, বহুত ধৰণৰ জব চেনেল আছে য'ত আপোনাৰ জব ভিডিঅ' পাই থাকে, কিন্তু মোৰ চেনেলত আপুনি এনেকুৱা টাইপৰ জববোৰ পাব য'ত আপোনাৰ ডাইৰেক্ট কণ্টেক্ট নাম্বাৰ থাকে। কণ্টেক্ট নাম্বাৰ কল কৰি আপুনি ডাইৰেক্ট কথা পাতি, কোম্পানীৰ লগত কথা পাতি আপুনি এপ্লাই কৰিব পাৰে। তাত কোনো ধৰণৰ কনচালটেঞ্চি নাহে, মাজত কোনো নাহে, ডাইৰেক্ট আপুনি কোম্পানীৰ লগত কথা পাতি আপুনি এপ্লাই কৰিব পাৰিব। তো এনেকুৱা টাইপৰ জববোৰ পাবৰ কাৰণে আপুনি মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখক। ছাবস্ক্ৰাইব কৰিলে তো আপুনি এনেকুৱা জব আপডেটবোৰ পাই থাকিব, কাৰণ মই নতুন নতুন জব ভিডিঅ'বোৰ লৈ আহি থাকোঁ। তো কণ্টেক্ট নাম্বাৰ থকা তো আপোনালোকে চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ভিডিঅ'খন প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। তেতিয়া আপুনি গম পাব যে আপোনাৰ এক্সপিৰিয়েঞ্চ হিচাপে আপোনাৰ কাৰণে কোনটো জব ভাল হ'ব, সেই হিচাপে চাই চিতি আপুনি এপ্লাই কৰিব পাৰিব। আৰু এটা কথা যে মোৰ চেনেলৰ জবৰ পৰা বহুতে জব পাইছে, বহুতে আপোনাৰ ভিডিঅ' চাই জব পাইছে, কিন্তু তেখেতে জনোৱা নাই বা কমেণ্ট কৰা নাই এটাও। তো আপোনালোকে প্লিজ জব পালে, মোৰ ভিডিঅ'ৰ পৰা আপুনি জব এপ্লাই কৰি যদি জব পায় তেতিয়া প্লিজ কমেণ্ট কৰিব। তাৰ কাৰণে কি হ'ব, বাকী যোনবিলাক মানুহে চাই আছে তেখেতে গম পাব বা তেখেতে মটিভেট হ'ব জববোৰৰ কাৰণে। তেতিয়া ময়ো মটিভেট হ'ম, কাৰণ মই মটিভেট হ'লে আপোনালোকৰ কাৰণে আৰু কিছুমান ভাল ভাল জববোৰ লৈ আহি থাকিম, য'ত আপোনালোকে আৰু কিছুমান ভাল ভাল জব পাব। তো এইকাৰণে আপোনালোকে প্লিজ কমেণ্ট কৰিব জব পালে। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিব বা জববোৰ ভাল লাগিব। তো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক জববোৰ। তো মই আপোনালোকৰ জববোৰ অলপ ডিছকাছ কৰিলোঁ আপোনালোকৰ লগত। তো প্ৰথম যোনটো জব ওলাইছে আজি, সেইটো হ'ল আপোনাৰ ছেলছ স্পেচিয়েলিষ্ট। আপোনাৰ লোকেশ্যন হ'ব গুৱাহাটীৰ কাৰণে। কোৱালিফিকেশ্যন লাগিব আপোনাৰ গ্ৰেজুৱেট, আৰু ইয়াত চেলাৰী ৰখা হৈছে 21,000 to 27,000। এক্সপিৰিয়েঞ্চ লাগিব আপোনাৰ 1 year ইন ছেলছ। আৰু ছেকেণ্ড হ'ল আপোনাৰ এডমিশ্যন কাউন্সিলৰ, ইয়াত আপোনাৰ চেলাৰী থাকিব 7,000 to 20,000। ইয়াত আপোনাৰ লাষ্ট ডেট হ'ব এপ্লাই কৰিবলৈ 10/6/21, মানে এইটো মাহৰ আপোনাৰ 10 তাৰিখ লাষ্ট ডেট। ইয়াত ফ্ৰেছাৰ্ছো এপ্লাই কৰিব পাৰিব আৰু এইটো ৱাক ইন ইণ্টাৰভিউ চলি আছে। তো 10 তাৰিখ আপোনাৰ লাষ্ট ডেট, যদি আপুনি ইণ্টাৰেষ্টেড হয় তো আপুনি এপ্লাই কৰিব পাৰে। আৰু 4 নম্বৰ হ'ব আপোনাৰ ডাইটিচিয়ান, এইটো আপোনাৰ লোকেশ্যন হ'ব গুৱাহাটীৰ কাৰণে। ইয়াত চেলাৰী ৰখা হৈছে 12,000 পৰা 15,000 টকা। তো ইয়াত আপোনাৰ মাষ্টাৰ্ছ লাগিব, MSc ইন ক্লিনিক নিউট্ৰিশ্যনেল এণ্ড ডাইটিচিয়ান ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি, 6 মান্থছ ইণ্টাৰ্ণশ্বিপ হস্পিটেল। ইয়াত মানে 6 মান্থছৰ ইণ্টাৰ্ণশ্বিপৰ চাৰ্টিফিকেট লাগিব হস্পিটেলৰ ফালৰ পৰা। আৰু ইয়াত আৰু 4 নম্বৰ হ'ল আপোনাৰ এচিষ্টেণ্ট ক্লিনিক ইনচাৰ্জ, য'ত আপোনাৰ চেলাৰী ৰখা হৈছে 25,000 to 30,000। ইয়াত গ্ৰেজুৱেশ্যন লাগিব মাষ্ট, লগতে আপোনাৰ মাষ্টাৰ্ছ লাগিব হস্পিটেল মেনেজমেণ্টত, ফুল টাইমৰ মাষ্টাৰ্ছ লাগিব। তো ইয়াত চাৰ্টিফিকেটো বিচাৰিছে। তো যোনটো যোনটো আপোনাৰ কাৰণে ভাল হয়, যোনটো আপোনাৰ লগত মেটছ কৰে, সেই হিচাপে এক্সপিৰিয়েঞ্চ চাই আপুনি এপ্লাই কৰিব পাৰে। আৰু যদি আপোনাৰ বন্ধু বান্ধৱসকললৈ আপুনি শ্বেয়াৰ কৰিব পাৰে, এনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ থাকিব পৰা আপোনাৰ বন্ধু বান্ধৱী থাকিলে তেখেতলৈ আপুনি শ্বেয়াৰ কৰিব পাৰে ভিডিঅ'খন, তেখেতৰ জববোৰ পাই থাকিব। তো আপোনাৰ নেক্সট এনেকুৱা আৰু কেনেকুৱা টাইপৰ জব লাগে আপোনাৰ, সেই হিচাপে আপুনি কমেণ্ট কৰিব পাৰে। তেনেকুৱা টাইপৰ জববোৰ মই লৈ আহিবলৈ ট্ৰাই কৰিম আপোনালোকৰ কাৰণে। আৰু জববোৰ ভাল লাগিলে আপুনি প্লিজ লাইক কৰি দিব, আৰু আপুনি যদি আপুনি জববোৰ পায় তেতিয়াহ'লে আপুনি প্লিজ কমেণ্ট কৰিব। কমেণ্ট কৰিলে মই আৰু কিছুমান ভাল ভাল জব আপোনালোকৰ কাৰণে লৈ আহিম। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিব, জববোৰ ভাল লাগিব।